নমস্কাৰ। ইউটিউব চেনেলৰ সমূহ কৰ্মকৰ্তা তথা শ্ৰোতা দৰ্শকলৈ প্ৰীতি আৰু সম্ভাষণ জনাই মই বুবুলৈকে আপোনালোকলৈ আগবঢ়াইছোঁ চৰ্চিত উপন্যাস পাঠৰ অনুষ্ঠানটি। আপোনালোকে উপন্যাসখনি শুনি কেনে পায় জনাবচোন। যদিহে ভাল পায় তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্রাইব কৰি লৈ যেন। আপোনালোকে দিয়া উৎসাহ উদ্দীপনাই আমাক বহুত বহুত প্ৰেৰণা যোগাইছে। ঈশ্বৰে কিবা কৰিলে অদূৰ ভৱিষ্যতে যদিহে উপন্যাসখনি ছপা হয় তেন্তে আপোনালোকৰ বহুমূলীয়া দিহা পৰামৰ্শ তথা নামসমূহ উপন্যাসখনিত সন্নিৱিষ্ট কৰাৰো প্ৰয়াস কৰা হ'ব। আপোনালোকলৈ আমাৰ কৃতজ্ঞতা সদায় আছে আৰু থাকিবও। প্ৰিয় শ্ৰোতাসকল, আহকচোন এতিয়া আমি উপন্যাসখনিৰ পাঠ যোৱা খণ্ডৰ পিছৰ পৰাই আৰম্ভ কৰোঁ। উপন্যাসৰ নাম হেৰুৱা সম্পদৰ সন্ধানত। সিহঁতে পোহৰ সোমোৱাৰ সকলো পথ স্ব ইচ্ছাই বন্ধ কৰি লৈছিল আৰু নিজকে পতংগৰ দৰে নিক্ষেপ কৰিছিলে আন্ধাৰৰ পৰা আন্ধাৰলৈ। কিন্তু তাই বিচাৰি ফুৰিছিলে আন্ধাৰৰ পৰা পোহৰলৈ ওলাই যাব পৰা এটা সুনিশ্চিত পথ, যিটো তাইৰ ভাগ্যত নাই বুলি তাইও প্ৰায় জানিছিলেই। যেতিয়া অমিয়াই জুইশলা কাঠিটো মাৰি কোঠাটো পোহৰাই তুলিছিল, চুই দিয়া কেঁচুৰ দৰে মুখখন কোচাই নিছিল ববিতাই এক অনিবৰ্চনীয় সুখ আৰু লজ্জাত। হাত ভৰি কঁপি উঠিছিল তাই অমিয়াক কেতিয়াও নিজৰ কলংকিত মুখ নেদেখুৱাইছিল। ক'ৰবাত আপোন ঘাটি হৈ মৰিবলৈ মন গৈছিল তাইৰ, আৰু সেই ধাৰণাটোৱে মনত ঘৰ সজাৰ লগে লগে তাই হাউতকৈ ওলাই গুচি গৈছিল বাহিৰলৈ। মাক অমিয়াইও হয়তো জানিছিলেই যে তাই কোনো পধ্যে তেওঁক মুখ দেখুৱাবলৈ ইচ্ছা নকৰিব। তাই বাহিৰলৈ ওলাই যোৱা দেখি তেওঁও তৎমুহূৰ্ততে পিছে পিছে হাতত ধৰি পোনে পোনে তাইক বিচনা পোৱালেহি। ততাতৈয়াকৈ দুৱাৰখন বন্ধ কৰি তেওঁ বিচনাতে গা এৰিলে আৰু আঁঠুৱা নতৰাকৈয়ে ক'লে, ক'ত মৰগৈ, শুই থাক। আকৌ ক'লে মৰমেৰে, শুই থাকচোন আই, নাকান্দিবি, ঈশ্বৰে চাগে চকু মেলি চাব। ববিতাই কান্দিছিল, তাই লাজো কৰিছিল। তাই মানুহজনী কুচি মুচি বিচনাতে সোমাবলৈ যেন ঠাই বিচাৰি ফুৰিছিল। কান্দিছিল চকু বিখালি হৈ নপৰালৈকেই। অমিয়াই একো খোৱা নাছিল, তেওঁ চকুৰে কন্দা নাছিল, কিন্তু হৃদয়ে তাইতকৈও বেছি কান্দিছিল, তাইতকৈও বেছি লজ্জাহত হৈছিল তেওঁ। ধৰ্মশাস্ত্ৰৰ পৃষ্ঠা মেলি চাবলৈ আৰু বুৰঞ্জীৰ পাঠ লুটিয়াই চাবলৈও মন গৈছিল তেওঁ ভাবি নাপাইছিল তেওঁ আৰু তেওঁৰ জীয়েকেনেও ক'ত কি পাপ কৰিছিল। তেওঁৰ মনত নপৰিছিল তেনেকুৱা পাপৰ কথা। তেওঁৰ মনত পৰিছিল কেৱল জীয়েকৰ ক্ষেত্ৰত ঘটা ঘটনাটোৰ কথা, নাভাবিবলগীয়া বিষয়, কিন্তু ভাবিবলগীয়া হৈছিল, নঘটিবলগীয়া ঘটনা, কিন্তু
ঘটিছে। ঠিক যেনেকৈ আজি ইমান বছৰৰ মূৰত সেই বাংলাভাষী আৰু হিন্দীভাষীৰ পৰা তেওঁ অপমান পাইছে। দুয়ো একেখন কাপোৰৰ তলতে হৈছিল। অমিয়াই যিমানে তাইক বুকুৰ মাজলৈ চপাই ল'ব খুজিছিল, তাই সিমানেই কুচিমুচি আঁতৰিহে হৈছিল আৰু ফেকুৰিছিল কান্দিব নজনা শিশু এটাৰ দৰে। টিঙৰ ফুটাৰে সৰকি অহা জোনৰ ৰশ্মি এটা তাইৰ গালত পৰিছিল, নিয়ৰৰ টোপালে মাজৰাতিৰ খবৰ দিছিল। পিছদিনা ঢলপুৱাতে মাক বিচনাৰ পৰা নুঠোঁতেই প্ৰাতঃ ভ্ৰমণত মহানগৰৰ বাসিন্দাসকল ওলাই অহাৰ আগতেই ববিতা গুৱাহাটী সদৰ থানা পালেগৈ। অ' চি ৰঞ্জিত গোস্বামীৰ কোঠালৈ সোমাই তাই গোটেই ঘটনাটো অকণো খুঁত নথকাকৈ বৰ্ণনা কৰিলে আৰু ঘৰৰ ঠিকনাও সঠিকভাৱেই দিলে। কিন্তু অ' চি ৰঞ্জিত গোস্বামীক অকণো আচৰিত হোৱা দেখা নগ'ল। আগৰে পৰাই ৰৈ থকা বুঢ়া কনিষ্ঠবল এটাৰ সন্মুখতে স্বাভাৱিক সুৰ্ণিগৰাই ক'লে তাইক, এইবোৰেই হৈছে মানুহৰ খেল, তোৰ ভাগ্য ভাল যে তই বাচি আহিলি। হয় হয় ছাৰ, কেৱল বাচিহে আহিলোঁ, ববিতাৰ নিৰীক্ষাত উত্তৰ। একান্ত বাধ্য ছাত্ৰী এগৰাকীৰ দৰে ববিতা তাতেই থিয় দি ৰ'ল। হৃষ্টপুষ্ট বুঢ়া কনিষ্ঠ বোলে দৃষ্টি ঘূৰাবলৈ পাহৰাৰ দৰে তাইলৈকে চাই ৰ'ল। ইয়াৰ পিছতে অচিৰ অজ্ঞাতে তেওঁ অদ্ভুত হাঁহি এটা মাৰি বাহিৰৰ কাৰোবাক সম্ভাষণ জনালে আৰু হাত বাউলিয়াই তেওঁকো কাষলৈ মাতিলে, যেন কিবা অদ্ভুত বস্তু এটা চাবলৈহে নিমন্ত্ৰণ জনাইছে। এমুকুৰা বিদ্ৰূপৰ হাঁহিলৈ হৃষ্টপুষ্ট বুঢ়া পুলিচজন ওলাই গৈছিল। আৰবিয়ান চেণ্টৰ গোন্ধ বোৱাই অন্য দুজন আহিল। একেদৰে তেওঁলোকেও তাইলৈকে চাই ৰৈছিল আৰু উত্তেপি পাৰে মানে হাঁহিছিল। ববিতাই আইনা নহ'লেও নিজৰ প্ৰতিচ্ছবি নিজে স্পষ্টকৈয়ে দেখিছিল। সেইটো তাইৰ দেহ নহয় যেনো লাগিছিল, কিন্তু হয়, ক'লা ছালৰ তেনে সামান্য এই দেহ, সূক্ষ্ম বিধ্বস্ত শৰীৰৰ সংলগ্ন কাপোৰত অসংযত ভাঁজ, শীৰ্ণ ক্লান্ত শৰীৰৰ সংকুচিত সন্তাপিত মুখমণ্ডলত তীব্ৰ অক্ষমণীয় অপৰাধৰ চাপ, ফেঁচা চকুৱা চকুত শোক আৰু সন্তাপ, আশ্চৰ্যৰ উত্তাপ। তাইক দেখিবলৈ সঁচাকৈ কেনেকুৱা লাগিছে বাৰু? অ' চি ৰঞ্জিত গোস্বামীয়ে অভ্যাসগতভাৱে কৰি অহাৰ দৰে উকা কাগজ এখনত তাইৰ ঠিকনাটো লিখিলে আৰু তাইৰ হাতেৰে চহী এটা কৰালে। ইয়াৰ পিছতে জৰ্দা পাণ এটা চুবাই চুবাই হিন্দী গানৰ কলি এটা আওৰালে তেওঁ আৰু ইফালে সিফালে ঘূৰি ঘূৰি কিবা গুৰুত্বপূৰ্ণ বস্তু এটাৰ যেন সন্ধান কৰিলে। ইয়াৰ পিছতে পিক পেলোৱাৰ চলেৰে বাহিৰলৈ তেওঁ ওলাল যি ওলাল, কোনো কাৰণতে আৰু দেখা নহ'ল। পিছে পিছে কনিষ্টবল এটাও গুচি গ'ল। ৰৈ থকা অন্যটো কনিষ্টবলে তাইলৈকে চাই ৰ'ল আৰু
টেবুলত পৰি থকা অসমীয়া দৈনিক কাকত এখনৰ গ্লেমাৰ কুইন এগৰাকীৰ ফটো এখনত আবদ্ধ হ'ল এইবাৰ তেওঁৰ চকু। গ্লেমাৰ কুইনৰ পৰা দৃষ্টি ঘূৰাই কনিষ্টবলৈ হঠাতে ক'লে তাইক, ঐ পাগলা, বৰদেউতাহঁতৰ ওচৰলৈ নাযাওঁ কিয়? মেলমেটিকত বৰ লেকচাৰ দিয়া বৰদেউতাহঁতৰ ওচৰলৈ? কিঞ্চিত দৃষ্টি পেলাই ভয়ে ভয়ে চাইছিল ববিতাই হৃষ্টপুষ্ট কনিষ্টবললৈ। কিবা ক'ব খুজিও মুখৰ পৰা যেন একো ভাষা ওলোৱা নাছিল তাই যেন এটা শিল হৈ পৰিছিল। হৃষ্টপুষ্ট কনিষ্টবল চাপিয়াইছিল তাইৰ ওচৰলৈ আৰু বুটজোতাৰ আগটোৰে সোঁভৰিৰ বুঢ়া আঙুলিৰ নখত লাগিৰোৱা বোকা মাটিৰ চিকুৰা এটা আঁতৰাই দিছিল। হাতত থকা বেতডালৰ আগটোৰে চাদৰখন ফাক কৰি তাইৰ শৰীৰৰ ক্ষতব্যক্ষত স্থানবোৰৰ সন্ধান কৰিছিল। ববিতা আচৰিত হ'বলৈও যেন পাহৰি গৈছিল তাইক যে তিনিটা ভয়ানক মানুহে ধৰ্ষণ কৰি মমূৰ্ষু অৱস্থাত পেলাইছিল এই কথাও তাই যেন পাহৰি গৈছিল। বিপৰীতে তাই পিছুৱাই গ'ল আৰু অৰ্ধভস্ম শৰীৰটো চাদৰখনেৰে পাৰে মানে ঢাকি ধৰিলে এখন হাতেৰে, আনখন হাতেৰে কাণ পাৰ কৰি থৈছিল চিলিং ফেনৰ বতাহত উৰি আহি নাকে গালে পৰি থকা তাইৰ অবিনষ্ট চুলিবোৰ। প্ৰিয় শ্ৰোতাসকল, সময়ৰ প্ৰতি লক্ষ্য ৰাখি উপন্যাস পাঠ অনুষ্ঠানটি আজিলৈ ইমানতে সামৰণি মৰা হৈছে। আপোনালোকে কেনে পাইছে জনাবচোন। আপোনালোকে দিয়া লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইববোৰে আমাক উৎসাহিত কৰি তুলিছে। অৱশ্যে কিছুমান ছাবস্ক্ৰাইবাৰৰ ভুল হোৱা জানো আমাৰ অনুমান হয়। গতিকে সদায় ছাবস্ক্ৰাইবাৰসকলে ছাবস্ক্ৰাইব কৰোঁতে বেল আইকনটো যেন টিপিবলৈ নাপাহৰে। প্ৰিয় শ্ৰোতাসকল, আপোনালোকলৈ আমাৰ কৃতজ্ঞতা সদায় আছে আৰু থাকিব। তেন্তে এটা দিনৰ বিৰতিৰ পিছত পুনৰ লগ হোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ।